হঠাৎ এই আলোচনা চক্রখন উদ্যোগ করার কারণে মোক দায়িত্ব দিছিলে। মই এই কথাখিনি কই আজির আলোচনা চক্রখন গামোচাখন আর মানপত্র সুদ সম্মিলনের সাধারণ সম্পাদক মহোদয়, মই এটা কথা কওঁ যে আপোনালোকে হয়তো আজি দুবছৰ তিনি বছৰ আগতে অৱগত হৈছে যে কা আন্দোলন এক বিস্তৃত ৰূপত তেওঁলোকে আন্দোলনৰ কাৰ্যসূচী লৈছিলে। তাত অসমৰ শিল্পী সমাজ জঁপিয়াই পৰিছিলে, অসমৰ বুদ্ধিজীৱী, অসমৰ বিভিন্ন ছাত্ৰ সংগঠনকে ধৰি সমাজৰ বহু ব্যক্তিয়ে এই আন্দোলনত ভাগ লৈছিলে। কিন্তু শেষত দেখা গ'ল যে সেই আন্দোলনটো কলিতে যেন মৰহি গ'ল। তাত ভাগ লোৱা বহু শিল্পীয়ে সেই আন্দোলনটোৰ পৰা আঁতৰি আহিলে, আৰু যাৰ বিৰুদ্ধে এই আন্দোলন গঢ়ি তুলিছিলে, যাৰ বিৰুদ্ধে তেওঁলোক সোচ্চাৰ হৈছিলে যে কা আমাক নেলাগে, কা আমাক জাপি দিয়া নহ'ব, তেনেকুৱা শিল্পী, সাহিত্যিক, ক্ৰীড়াবিদ হঠাৎ লুটি বাগৰ মাৰিলে, কান্দুলি মাছৰ দৰে লুটি বাগৰ মাৰিলে। গতিকে আমি আমি ভাবোঁ, আশা কৰোঁ যে কা আমাক নেলাগে, কিন্তু যেন সুসংগঠিত ৰূপত কা আন্দোলনটো সিমান সক্ৰিয় হৈ নুঠা যেন মোৰ অনুভৱ হয়। গতিকে আমি শিল্পী মানুহ, গতিকে মই এতিয়া ৰাজনীতিটো নাযাওঁ বা তেনেকুৱা আন্দোলনৰ মুখী য'ত, কিন্তু ভাল কামত আমাৰ আমি বাহিৰৰ পৰা পূৰ্ণ সমৰ্থন জনাম। কিন্তু মই শিল্পী হিচাপে কোনো আন্দোলন বা কোনো ৰাজনৈতিক দলত আগভাগ নলওঁ, সেইটো মোৰ নিজা মতামত। সুত সন্তান সৰুতেই যেতিয়া আমাৰ সুত জাতিটোক বিভিন্ন জাতিয়ে অৱহেলা, ইনচাল্ট, ইটিকিং কৰে, তেতিয়াই মোৰ গাৰ্ডন ডাল ডাল হৈ গৈছে। সৰু থকা অৱস্থাত আমাৰ জাতিটোক কিয় ইমান অৱহেলা কৰে, ইমান ঠাট্টা কৰে, ইমান নস্কৰা কৰে? আৰু তেতিয়াই মোৰ এটা সপোন আছিলে, মোৰ এটা মগজুত ক্ৰিয়া কৈছিলে যে এদিন নহয় এদিন আমাৰ জাতিটোৱে অসম তথা ভাৰতবৰ্ষ তথা বিশ্বৰ দৰবাৰত শক্তিশালী ৰূপত মূৰ দাঙি থিয় হ'ব। আৰু লাহে লাহে সেই পৰ্যায়লৈ যাবলৈ এতিয়া ধাৱমান হৈছে অসমৰ সুত জাতি, ভাৰতবৰ্ষৰ সুত জাতিটোৱে। কাৰণ এতিয়া যথেষ্ট গুণী জ্ঞানী মানুহৰ আৱিৰ্ভাৱ হৈছে, যথেষ্ট গুণী জ্ঞানী মানুহে এই সুত জাতিটোক সংগঠিত ৰূপত, এটা সুসংগঠিত ৰূপত আগবঢ়াই নিয়াৰ প্ৰচেষ্টা কৰে। তাৰ বাবে মই আমাৰ এই সুত সন্মিলনৰ সভাপতি শ্ৰদ্ধাৰ দিলীপ বৰা ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ তেখেতৰ প্ৰচেষ্টাত, আৰু আমাৰ সম্পাদক মহোদয়ৰ প্ৰচেষ্টাত, বিভিন্ন উদ্যোক্তা কৰ্মীসকলৰ প্ৰচেষ্টাত সুত জাতিয়ে এক বিৰল জাতি হিচাপে, বিৰল শক্তিশালী জাতি হিচাপে পৃথিৱীৰ সকলো মানুহৰ ওচৰত পৰিচয় দাঙি দিবলৈ সক্ষম হ'ব। ধন্যবাদ।